কোনাপুৰৰ কপালকাতাত বিয়লি ভয়ংকৰ অগ্নিকাণ্ড জুইত ভস্মীভূত হৈছে চাৰিটা কৈ ঘৰ তিনিটা কৈ সিলিন্ডাৰ বিস্ফোৰণ হোৱাত ভয়ংকৰ ৰূপ লৈছে জুইয়ে এটা ঘৰত সিলিন্ডাৰৰ পৰা জুই নিৰ্গত হৈ বিস্ফোৰিত হোৱাত চাৰিটা ঘৰলৈ জুই বিয়পি পৰে আৰু তাৰ পিছতে অন্য ঘৰৰ কেইবাটাও আন দুটা সিলিন্ডাৰ বিস্ফোৰণ হয় আৰু তাৰ পিছত ভয়ংকৰ ৰূপ ধাৰণ কৰে জুইয়ে অগ্নি নিৰ্বাপক বাহিনীক খবৰ দিয়াৰ পিছতো বহু পলমকৈ অহাৰ অভিযোগ কৰিছে ৰাইজে পিছত ৰাইজৰ সহযোগত জুই নিৰ্বাপন কৰিবলৈ গুৱাহাটী পানীঘাটিত ব্ৰহ্মপুত্ৰৰ নৈত অঘটন ব্ৰহ্মপুত্ৰ নৈত গা ধুবলৈ আহি দুই যুৱক নিখোজ হোৱাৰ সন্দেহ নিখোজ যুৱক দুজনৰ মোবাইল ফোন দুটা ব্ৰহ্মপুত্ৰৰ নৈ পাৰত উদ্ধাৰ কৰা হৈছে নিখোজ যুৱক দুজন নাৰেঙ্গী ফৰেষ্ট গেটৰ চিন্ময় পাঠক আৰু অৰ্জুন নাথ বুলি জানিব পৰা গৈছে নাৰেঙ্গী ফৰেষ্ট গেট অঞ্চলৰ পৰা নজনীয়া যুৱকৰ দল এটাই ফুৰিবলৈ গৈছিল পানীখাইটিলৈ আৰু পানীখাইটি তামোলবাৰী ব্ৰহ্মপুত্ৰৰ নৈ পাৰত যুৱককেইজনে ব্ৰহ্মপুত্ৰত গা ধুবলৈ নামিছিল তেনে সময়তে ব্ৰহ্মপুত্ৰ নিখোজ হয় দুজন যুৱক ইতিমধ্যে ঘটনাস্থলীত পানীখাইটি আৰক্ষী আৰু এছ ডি আৰ এফে উপস্থিত হৈ উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আমি লগৰবিলাকো আহিছিল সিহঁতে সাঁতুৰিব আমাৰ নাজানে আমি কৈছোঁ সিহঁতে নাজানি পাৰত আমি জাষ্ট পাৰত যাই কিনে মুখ ধুইছিলোঁ মাথা ধুইছিলোঁ বাকী গোটেইকেইজন ল'ৰা আছে দুজন ল'ৰা মানে এতিয়া পানীৰ মাজতে গুচি গ'ল নে দোকানত গ'ল আমিও ধৰিব পৰা নাই মানে আমি মুখ চুখ ধুইছিলোঁ কিবা কৰি আছিলোঁ সিহঁতক আমি নাচালোঁ কোন দুজন নাই এতিয়া দুজন মানে চিন্ময় আৰু অৰ্জুন কেৱল গগৈয়ে ৰক্ষা কৰিব নোৱাৰে আঞ্চলিক ৰাজনীতি দুই গগৈ একলগ হ'ব বুলি অখিল গগৈ ঘোষণা কৰাৰ পাছদিনে বিপৰীত মন্তব্য লুৰিণজ্যোতি গগৈ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ লগ হোৱাৰ কথা অস্বীকাৰ কৰিছে লুৰিণে দুয়োটা দল একলগ হোৱাটো এদিনীয়া কথা নহয় বুলি স্পষ্ট কৰিলে লুৰিণজ্যোতি গগৈ বৰং এক সুনিৰ্দিষ্ট প্ৰক্ৰিয়াৰ মাজেৰে চামিলকৰণ সম্ভৱ হ'ব বুলি মত দিলে লুৰিণজ্যোতি গগৈ কাৰ্যত লুৰিণজ্যোতি গগৈ বিপৰীত মেৰুত অৱস্থান কৰিলে অখিল গগৈ প্ৰতি দলৰ নীতি আদৰ্শ বুজি লোৱাৰ পাছতহে একত্ৰীকৰণ সম্ভৱ বুলি দোহাৰিলে লুৰিণজ্যোতি গগৈ কেৱল গগৈ হ'লে বা গগৈহে ৰক্ষা কৰিব নোৱাৰে আঞ্চলিক ৰাজনীতি এনেদৰে মন্তব্য কৰিছে লুৰিণে অখিল গগৈ ঘোষণা কৰাৰ পিছদিনাই বিপৰীত মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ লগ হোৱাৰ কথা অস্বীকাৰ কৰিছে লুৰিণে দুয়োটা দল একলগ হোৱাটো এদিনীয়া কথা নহয় বুলি স্পষ্ট কৰিছে বৰং এক সুনিৰ্দিষ্ট প্ৰক্ৰিয়াৰ মাজেৰেহে চামিলকৰণ সম্ভৱ হ'ব বুলি মত দিছে লুৰিণজ্যোতি গগৈ কাৰ্যত লুৰিণজ্যোতি গগৈ বিপৰীত মেৰুত অৱস্থান কৰিলে অখিল গগৈ প্ৰতিটো দলৰ নীতি আদৰ্শ বুজি লোৱাৰ পাছতহে একত্ৰীকৰণ সম্ভৱ বুলি দোহাৰিলে লুৰিণজ্যোতি গগৈ লুৰিণ এবাৰ ডিব্ৰুগড়ত জিকিব আপোনালোকক মই ভাল খবৰটো দি দিছোঁ লুৰিণ এবাৰ জিকিব আৰু লুৰিণ জিকাৰ পাছতে অতি সোনকালে আমি ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একলগ হ'বলৈ চেষ্টা কৰিম জাতীয়তাবাদ মানেতো অকল গগৈৰ ওপৰত নিৰ্ভৰ কৰি জাতীয়তাবাদ নহয় সকলো জাতি জনগোষ্ঠী ভাষা ভাষী সকলো পৰ্যায়ৰ পাহাৰ ভৈয়াম সকলোকে লৈ আমি জাতীয়তাবাদৰ ভেটি তৈয়াৰ কৰিব লাগিব গতিকে সেই কথাটো বতৰাবোৰ আমি চাব লাগিব কোনটো বেছি গণতান্ত্ৰিক কোনটো বেছি বিজ্ঞানসন্মত সেইটোৰ ওপৰত ভিত্তি কৰি সিদ্ধান্ত হ'ব দুটা দলৰ দল কেন্দ্ৰিক গোটেই কথাটো নহয় আমি সকলো অসমৰ সমগ্ৰ অসমৰ পাহাৰ ভৈয়াম উজনি নামনি সকলো খিলঞ্জীয়া জাতি জনগোষ্ঠীক এক কৰি কেনেকৈ জাতীয়তাবাদৰ মঞ্চলৈ আনিব পাৰোঁ এইটো হৈ গ'ল সময়ৰ আহ্বান এইটো হৈ গ'ল মূল বিষয় তাৰ কাৰণে যদি সম্ভৱ মঞ্চৰ যোগেদি একেখন মঞ্চত থিয় হ'ব লাগিব বিভিন্ন নিজৰ নিজৰ আদৰ্শ একে ৰাখি নিজৰ নিজৰ চিনাকি একে ৰাখি গতিকে এই কথা বতৰাবোৰ আমি পাতিব লাগিব অখিল গগৈৰ এতিয়া একমাত্ৰ ভৰসা কংগ্ৰেছ 2026ৰ নিৰ্বাচনত কংগ্ৰেছৰ বিনে নাই গতি বিধায়ক অখিল গগৈৰ এই অংক কৰিয়েই ভূপেন বৰাৰ কঠোৰ পত্ৰৰ পিছতো এতিয়া নৰম হৈ আছে অখিল গগৈ নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে সকলো কামেই কৰিব পাৰে এজন নেতাই এইদৰে অখিল গগৈক তীব্ৰ কটাক্ষ কৰিছে বিজেপি বিধায়ক সুশান্ত বৰগোহাঁয়ে কংগ্ৰেছেই আশা কংগ্ৰেছেই ভৰসা কংগ্ৰেছ বিনে নাই গতি নিজৰ যেতিয়া স্বাৰ্থলৈ আহে তেতিয়া সেই গুজৰণিবিলাক কমি যায় আৰু যেতিয়া নিজৰ স্বাৰ্থ নাথাকে লোকক অসুবিধাত পেলাব পৰা বা লোকক সমালোচনা কৰাৰ ক্ষেত্ৰত থাকিব তেতিয়া মানুহে গুজৰি গুমৰি থাকিব হয় অখিল গগৈৰ কথাই ক'ব খুজিছোঁ দুদিন পূৰ্বে কংগ্ৰেছৰ কাম কাজক লৈ গুজৰি গুমৰি থকা ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ হঠাৎ নিমাত নিস্তব্ধ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কঠোৰ অভিযোগ পত্ৰৰ পিছতো তিল মানো খুব নাই অখিল গগৈৰ অভিযোগ পত্ৰক লৈ ক'ব লগা একো নাই বিপৰীতে দুই দলৰ সভাপতিৰ মাজৰ এনে অভিযোগ পত্ৰ ভুল বুজাবুজি বুলিহে ক'লে অখিল গগৈ আমি কাজিয়া নলাগো যি ক'লো ক'লো আমি দুইটাই খোলা মোলা মাৰে হয় ভূপেন বৰাও খোলা মানুহ ময়ো খোলা মানুহ যি ক'লো ক'লো খেলা কটাও আমাৰ ভিতৰত কথা বাৰ্তা হৈ গ'ল
কংগ্রেসের বিরুদ্ধে হঠাৎ অখিল গগৈর এনে নরম স্থিতিক লৈ প্রতিক্রিয়া থাওরার বিধায়ক সুশান্ত বরগোহাঁয়ের। ছাব্বিশত শিবসাগরত অখিলক সহায় লাগিব কংগ্রেসের। কংগ্রেসের সহায় অবিহনে নীতিকে অখিলর রাজনীতি, যার বাবে কংগ্রেসের ওসরত ক্ষীর্ণত করেছে অখিল গগৈয়ে। ছাব্বিশের বিধানসভা নির্বাচন, ছাব্বিশের বিধানসভা নির্বাচন নথকাহেতেন হয়তো থরকা হরকা করে দিলেহেতেন, কিন্তু আজি যেহেতু ছাব্বিশের নির্বাচন আছে তাত কংগ্রেস দলে সহায় নকলে অখিল গগৈয়ে নির্বাচনত টিকি থাকিলে কিছু হয়তো অসুবিধা হব শিবসাগর, সেইকারণে হে কংগ্রেস দলে কোয়া প্রত্যেকটি কথা এতিয়া হৈমান হওয়া দেখা পোৱা গৈছে। ইমানেই নহয়, অখিল গগৈ স্বার্থপর নেতা, সমূহীয়া স্বার্থর বিপরীতে অখিল গগৈ নিজের স্বার্থর বাবে কাম করে বলেও কটাক্ষ করিলে বিধায়ক সুশান্ত বরগোহাঁয়ে। অখিলর প্রথম আর শেষ লক্ষ্য ব্যক্তিগত স্বার্থ, সেয়ে এতিয়া ছাব্বিশের অঙ্করে ভূপেন বরার ওসর ক্ষীর্ণত করেছে অখিল গগৈয়ে, যার বাবে ভূপেন বরার আক্রমণাত্মক অভিযোগ পত্রর পিছতো নরম অখিল গগৈ। অখিল গগৈ ডাঙরিয়া গোটেই সিদ্ধান্তবিলাক হয় ব্যক্তিগত তেও উত্থান আর ব্যক্তিগতভাবে আগবাঢ়ি যাওয়ার ক্ষেত্রে। অখিল গগৈ ডাঙরিয়া কোন সময়ত কাক কেতিয়া কেনে ধরনের কথা কয় তারও কোনো মানে মানে সিদ্ধান্ত কেতিয়াও লব নয়। মই এটা কথা দেখিছো, কেতিয়াবা ভূপেন বৰ পক্ষত কথা কয়, কেতিয়াবা দেবব্রত শইকীয়া বিরুদ্ধে কথা কয়। বিধায়ক সুশান্ত বরগোহাঁয়ে কোৱাৰ দৰে সঁচাকৈ ছাব্বিশৰ নির্বাচনী অঙ্কত আপোচ কৰিছে নেকি এসময়ৰ প্রতিবাদী নেতা অখিল গগৈয়ে। বলেন ভট্টাচার্যর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। বিরোধী ঐক্যমঞ্চ প্রার্থী এবার তিনটা লোকসভা সমষ্টির তীব্র প্রত্যাহ্বান আনিছে। ধুবুরীত কংগ্রেসে শক্তিশালী রূপত আত্মপ্রকাশ করেছে। 2026 শাসকীয় মিত্রজোটে সতর্কতার আগবাড়ি নারে বিরোধী ঐক্যর সম্মুখত সমস্যাত পড়ব বলে কয় অগপর জ্যেষ্ঠ বিধায়ক রমেন্দ্র নারায়ণ কলিতে। ক্রমাৎ শক্তিশালী হৈছে বিরোধী ঐক্য মঞ্চ, কেইবাটাও সমষ্টিত বিরোধীর শক্তিশালী স্থিতি। এই ভাষ্য কোনো বিরোধী পক্ষর নেতার নহয়, বরং এগারী শাসকীয় পক্ষর বিধায়ক রমেন্দ্র নারায়ণ কলিতার। শাসকীয় পক্ষই হজম করব নোৱাৰা বহু কথা কলে পশ্চিম গুৱাহাটীর বিধায়ক রমেন্দ্র নারায়ণ কলিতায়। ক'ৰবাত যে প্ৰত্যাহ্বান আনিছে তেনে নহয়, কিন্তু দুই তিনিটা সমষ্টিত অলপ প্ৰত্যাহ্বান হৈছে। আমাৰ নগাঁও, কৰিগঞ্জ আৰু ধুবুৰীতো আমাৰ কংগ্ৰেছৰ লগতে এটা প্ৰত্যাহ্বান আহিব। এইকেইটা সমষ্টিত মই ভাবোঁ যে এটা আমাৰ ডাঙৰ প্ৰত্যাহ্বান এই তিনিটা সমষ্টিত হ'ব। রমেন্দ্র নারায়ণ কলিতার মতে তিনিটা লোকসভা সমষ্টিত শাসকীয় পক্ষক তীব্র প্রত্যাহ্বান জানাইছে বিরোধী ঐক্য মঞ্চই। 2026 সরকার গঠন করবলে হলে বিজেপি মিত্রজোটর সরকারে বহু কাম করব বলে অকপট স্বীকারোক্তি রমেন্দ্র নারায়ণ কলিতার। সরকারের রিপোর্ট কার্ড দিয়ে রাইজর প্রয়োজন হওয়া আসনি মুক্তি করার আহ্বান অগপ বিধায়কর। 2026 সনলৈকে আমার আরো কিছু কাম করবলগিয়া আছে, আর সেইখিনি কাম যদি করা যায় বা মানুষের অন্তরস্পর্শ কিছু যদি আসনি আমি গ্রহণ করব পারো, এটা হলে 2026 তো আমার যে একটা প্রত্যাহ্বান মনে না ভাবু। সীমানতে ক্ষান্ত না থাকি গুয়াহাটীবাসী সম্মুখীন হওয়া কেইবাটাও জ্বলন্ত সমস্যা আঙুলিয়াই দিলে রমেন্দ্র নারায়ণ কলিতায়। বিশুদ্ধ খোয়া পানি যোগান, কৃত্রিম বানপানীর সমস্যার প্রতিরোধ, পাহাড়ত বাস করা লোকক ভূমিপত্তা প্রদান করব নোৱাৰিলে 2026 শাসকীয় পক্ষ বিপদত পড়ার আশঙ্কা অগপ বিধায়ক রমেন্দ্র নারায়ণ কলিতার। যদি আমি এই সমস্যাখিনি যদি সমাধান করব পারো, তেতিয়াহলে নিশ্চয় আমার কোনো পর্যায়ে আমার কংগ্রেস বা বিরোধী যেখানি দল ঐক্যবদ্ধ হব বলে কইছে সেইখিনি আমার একটা যে প্রত্যাহ্বান হব মই না ভাবো। দেওবারে দিশপুর বিধানসভা সমষ্টির অগপ পর্যালোচনা বৈঠকর পাছতেই নিউজ 18ক এই ভাষ্য আগবঢ়ালে রমেন্দ্র নারায়ণ কলিতায়। অতুলানন্দ বর্মনের সভাপতিত্বত অনুষ্ঠিত বৈঠকত বিধায়ক রমেন্দ্র নারায়ণ কলিতার লগতে উপস্থিত আছিল অসম গণ পরিষদর আন কেইবাগৰাকীও নেতা। গুৱাহাটীৰ পৰা বিপুল বর্মনের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।
মাজুলীৰ নামনি জকাই পোৱাত ভূমি কেন্দ্ৰিক সংঘাত দুই পক্ষৰ মাজত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। অভিযোগ অনুসৰি আজাৰগুৰি গাঁৱৰ কেইবাটাও পৰিয়ালে নিজৰ নামত থকা ম্যাদী মাটি নামনি জকাই বোৱাৰ মংগল নৰহৰ নামত থকা বুলি দাবী কৰে। নৰহ পৰিয়ালৰ এটা দলে মিলি পৰিয়ালৰ ধান খেতিত ট্ৰেক্টৰেৰে হাল বাই খেতি নষ্ট কৰা দুয়োটা পক্ষৰ মাজত হতাহতৰ সৃষ্টি হয়। ঘটনাত উভয় পক্ষৰ কেইবাগৰাকী মহিলা গুৰুতৰভাৱে আহত হয়। পিছত মাজুলী গড়মূৰ আৰক্ষী উপস্থিত হৈ পৰিস্থিতিৰ নিয়ন্ত্ৰণ কৰে। একেতৰ মাটি বা একেতৰ মাটি বুলিও মই নাজানো, কিন্তু বৰ্তমান যেতিয়া নেকি এই মাটিৰ যিটো প্ৰমাণ পত্ৰ ম্যাদী কাগজকেইটা, ইহঁতে কৈছে ইহঁতৰ মাটি বোলে, ইহঁত পাৰ্টি কৈছে আকৌ ইহঁতে দখল কৰি আছে, ঠিক আছে। তেতিয়াহ'লে মণ্ডলক মাতি পিনি মণ্ডলে গৈ এখন ছাৰ্ভে কৰিলে, হোৱাৰ লগে লগে ইমাতো ইয়ে দিছিলে, যাৰ কাৰণে ইহঁতেও খুটি মাৰি তেনেকৈ কৰিলে। কাক দিছিলে মাটিটো? হা, কাক দিলে মণ্ডলে? কাক দিছিলে মাটিটো? কাক দিয়া নাই, ইহঁতে বস্তু ইমা এটা নিৰ্ধাৰণ কৰিছিলে। অঁ, কৰাৰ পিছত তেতিয়াহ'লে ট্ৰেক্টৰটো ইহঁতে হাল বাইছিলেগৈ এদিন, তেতিয়া আকৌ উলস্থলীয় পৰিৱেশ হৈ গ'ল। জকাইবৰ মানুহে পাইছিলে? অঁ, জকাইবৰ নামনি জকাইবৰ। তাৰপিছত আকৌ গৈ এইটো আকৌ উলস্থলীয় পৰিৱেশ মণ্ডলো আহিছিলে এদিনাই, তেতিয়া উৎপাদে হৈ গ'ল। তাৰপৰা এইটো মীমাত কৰি পিনি আকৌ তাৰ কেইদিনৰ পিছত আকৌ আহি পিনি লোকেশ্যনটো আকৌ চালেগৈ, আকৌ ইফালো চালোঁ ইফালো চালোঁ। তাৰপিছত একেটো বন্ধ কৰি পিনি আকৌ চাৰি মণ্ডল চাৰি ক'লে ক'লে নটিছটো আপোনাক দি দিবগৈ। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। কৰেক্ট। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে দিয়ে আহাৰৰ জুতি। Everyday spices 100% taste. Everyday spices best. মনত ৰাখিব, ভাল কৰি হ'ব লাগিব আৰু জল। Everyday masala tasty হ'ব ভুজন। Everyday spices 100% taste. Everyday spices best. সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে জিভাত দিয়ে আচল জুতি। Everyday spices 100% taste. Text headlines আগবঢ়াইছে Everyday masala. নিউজ এইটিনৰ মৰাণৰ সাংবাদিক ঋষেশ্বৰ বৰুৱালৈ ৰবীন শইকীয়া সোণোৱাল সোঁৱৰণী যুৱ সাংবাদিকতা বঁটা আগবঢ়োৱা হৈছে। সোণোৱাল কছাৰী জনগোষ্ঠীৰ আপোচবিহীন সংগ্ৰামী নেতা, বিশিষ্ট সাংবাদিক, সচেতন লেখক, সদ্য প্ৰয়াত ৰবীন শইকীয়াৰ সোঁৱৰণত চলিত বৰ্ষৰ পৰা প্ৰৱৰ্তন কৰা যুৱ সাংবাদিকতা বঁটা লাভ কৰিলে ঋষেশ্বৰ বৰুৱাই। নিজৰ বলিষ্ঠ সাংবাদিকতাৰে সমাজ উত্তৰণৰ দিশত বিশেষভাৱে অৰিহণা যোগাই অহা ঋষেশ্বৰ বৰুৱাই দেশৰ সংবাদ গোষ্ঠীসমূহৰ অন্যতম নিউজ এইটিন নেটৱৰ্কৰ লগত জড়িত হৈ সেৱা আগবঢ়াই আহিছে। আনহাতে এই সভাতে 2024 বৰ্ষৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ শতাধিক শিক্ষাৰ্থীকো সম্বৰ্ধনা জনোৱা হয়। মোৰ কাৰণে আজি এক উল্লেখনীয় দিন, মোৰ বাবে আজি এক গুৰুত্বপূৰ্ণ দিন, যিহেতু প্ৰয়াত ৰবীন শইকীয়া সোণোৱালদেৱৰ সোঁৱৰণত মোক এটি বঁটা প্ৰদান কৰা হৈছে। মই ভাবোঁ আজিৰ পৰাই মোৰ আৰু দায়িত্ব বাঢ়িছে, নিজৰ জাতিটোৰ, নিজৰ জনগণৰ কাৰণে অথবা মোৰ সতীৰ্থসকলৰ বাবে অথবা সকলোৰে বাবে মোৰ অলপ দায়িত্ব বাঢ়িছে বুলি মই ভাবোঁ। আৰু এই বঁটাটোৱে মোক প্ৰেৰণা দিছে ভৱিষ্যতলৈ আৰু এনেধৰণে কাম কৰি যাবলৈ মই প্ৰেৰণা পাইছোঁ এই এই আজি এই ক্ষণ এই মুহূৰ্তটোৰ পৰাই। মই ভাবোঁ যে সাংবাদিকৰ জীৱন বহুত কঠিন আৰু বহুত কঠিনৰ মাজতে সাংবাদিকসকল কাম কৰিবলগীয়া হয়, ময়ো তাৰ ব্যতিক্ৰম নহয়। কিন্তু এনেধৰণৰ অনুষ্ঠানবোৰে আমাক প্ৰেৰণা দিয়ে। মই এচেগতে সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাক মই ধন্যবাদ জ্ঞাপন কৰিম, যিহেতু এই বঁটাটোৱে কেৱল মোকেই প্ৰেৰণা দিয়া নাই, সমগ্ৰ সাংবাদিকসকলকে এক প্ৰেৰণা যোগাইছে বুলি মই ভাবিম। আৰু দ্বিতীয়তে ৰবীন শইকীয়া সোণোৱাল দেৱৰ প্ৰয়াত ব্যক্তিগৰাকীৰ সহধৰ্মী আজি উপস্থিত আছে। তেখেতৰ যি আমাক তেখেতৰ স্বামীৰ সোঁৱৰণত যি মোক বঁটাটো প্ৰদান কৰিছে, মই হিচাপে তেখেতৰ পৰিয়ালবৰ্গলৈ মই ধন্যবাদ জ্ঞাপন কৰিম। আৰু মোৰ সমূহ সতীৰ্থ, সাংবাদিক সতীৰ্থ, সহকৰ্মীসকলে মই ধন্যবাদ জ্ঞাপন কৰিম। তেখেতসকলৰ সহযোগ অবিহনে মোৰ এই জীৱন যাত্ৰাৰ আজি এই খোজটো চাগে মই উপনীত নহ'লোহেঁতেন। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।
বাতৰখনে।